নমস্কাৰ অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই নীলা চাহৰ বিষয়ে আজিলৈকে আপোনালোকে গ্ৰীণ চাহ ব্লেক চাহ আদি বিভিন্ন নামেৰে আপোনালোকে শুনি আহিছে কিন্তু এই যে নীলা চাহ এই চাহৰ কথা হয়তো আপোনালোকে শুনা নাই যদি শুনিছে খুব ভাল কথা আৰু যদি শুনা নাই আজি মই এই চাহ কেনেকৈ বনাই আৰু ইয়াৰ উপকাৰিতা কি তাৰে সম্পূৰ্ণ এই ভিডিঅ'টিত জনাম ভিডিঅ'টি মনোযোগীৰে চাব আৰু সম্পূৰ্ণকৈ চাব তেতিয়া কথাখিনি বুজি পাবলৈ সুবিধা হ'ব এই চাহ এনেকুৱা এবিধ চাহ যি আমাৰ শৰীৰৰ বিভিন্ন ৰোগ নিৰাময় কৰাত সহায় কৰে গ্ৰীণ টি আৰু ব্লেক টি আমি সকলোৱে খাওঁ ই আমাৰ শৰীৰৰ কিমান উপকাৰ সাধন কৰে এই কথা আৰু নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই গ্ৰীণ টিত যিহেতু এণ্টি অক্সিডেণ্ট আছে যি আমাৰ শৰীৰৰ ইমিউনিটি চিষ্টেম সবল কৰি ৰখাত সহায় কৰে ঠিক তেনেকৈ ব্লেক টি ও আমাৰ শৰীৰৰ বহুতো উপকাৰ সাধন কৰে তাইৰ সেই তেনেকুৱা ব্লেক টি আৰু এই গ্ৰীণ টিৰ নিচিনাকৈয়ে এই আপোনাৰ ব্লু টিয়েও আমাৰ শৰীৰৰ বহুতো উপকাৰ সাধন কৰে ইয়াৰ বাবে আপোনাক কি লাগিব অপৰাজিতাৰ ফুল এই আপুনি নীলা টি নীলা চাহ বনাবলৈ অপৰাজিতাৰ ফুলৰ সৈতে আমি এই চাহ বনাম কেনেকৈ বনাব আপুনি অলপ উতলা পানী ল'ব সেই উতলা পানীত তিনি চাৰিপাহ আপুনি এই অপৰাজিতাৰ ফুল দিব তাৰপাছত অলপ সময়ৰ পিছতে দেখিব আপোনাৰ ব্লু টি হৈ গ'ল তৈয়াৰ আপুনি খাব পৰাকৈ আপোনাৰ নীলা চাহ তৈয়াৰ হৈ গৈছে এই নীলা অপৰাজিতাৰ নীলা চাহ আমি সকলোৱে জানো যে নীলা অপৰাজিতাৰ বহুতো ঔষধি গুণ আছে এই নীলা অপৰাজিতাৰ পৰা বনোৱা এই চাহ যদি আপুনি ৰেগুলাৰ সেৱন কৰি থাকে তেতিয়াহ'লে আপোনাৰ স্মৃতিশক্তি বৃদ্ধি কৰাত সহায় কৰিব আমাৰ মস্তিষ্কৰ শিৰা উপশিৰা ডেভেলপ কৰাত সহায় কৰিব আৰু আমাৰ শৰীৰৰ মাথাৰ যদি কিবা প্ৰব্লেম আছে আমাৰ মূৰৰ যদি কীৰা উপকীৰা নাৰ্ভৰ কিবা প্ৰব্লেম আছে সেইখিনি আপোনাৰ ভাল কৰাত সহায় কৰাৰ লগতে আৰু কি কি কাম কৰে জানোৱা হওক এতিয়া যিহেতু ঠাণ্ডাৰ দিন এই সময়ছোৱাত আপোনাৰ চৰ্দি কাহ আদি হোৱাটো এটা কমন সমস্যা গতিকে এই সমস্যাৰ পৰা ৰেহাই পাবলৈ আপুনি এই অপৰাজাৰ চাহ সেৱন কৰিব পাৰে বন্ধু বান্ধৱীসকল আমাৰ স্কীন উজ্জ্বল কৰা আৰু আমাৰ স্কিনত অকণো পিম্পল চিম্পল নোহোৱাকৈ আমাৰ আমাৰ স্কিনখন উজ্জ্বল কৰি ৰখাৰ কাৰণে আমি অপৰাজিতাৰ শিপা ব্যৱহাৰ কৰিব পাৰোঁ অপৰাজিতাৰ শিপা অলপ লৈ সেইখিনি সুন্দৰকৈ পিচি আপুনি আপোনাৰ যদি স্কিনত এপ্লাই কৰে তেতিয়াহ'লে আধা ঘণ্টামানৰ পিছত সেইখিনি সুন্দৰকৈ ধুই পেলাব এনেদৰে সপ্তাহত তিনিদিনমান কৰি কমচে কম তিনি চাৰি সপ্তাহমান কৰিলে আপোনাৰ মুখত থকা পিম্পল নাইকিয়া হৈ ক'লা দাগ আদি নাইকিয়া হৈ আপোনাৰ স্কিনখন দাগহীন এখন সুন্দৰ স্কিনলৈ পৰিৱৰ্তন কৰি দিয়ে অপৰাজিতাৰ ফুল ব্যৱহাৰ কৰি আপুনি আপোনাৰ যি খাদ্য তাৰ কালাৰ আপুনি চেঞ্জ কৰিব পাৰে যদি আপুনি আপোনাৰ খাদ্য কিবা কালাৰ ব্লু কৰিব বিচাৰে তেতিয়াহ'লে আপুনি অলপ অপৰাজিতাৰ ফুল ছিঙি আনি সেইখিনি শুকুৱাই সুন্দৰকৈ একদম গুড়ি কৰি ল'ব লাগে তেতিয়া আপুনি সেই খাদ্যবস্তুৰ লগত এচামুচ মিহলালেই আপোনাৰ কালাৰ এই ব্লু আহি যাব গতিকে আপুনি আপোনাৰ খাদ্য বস্তুৰ কালাৰ চেঞ্জ কৰিবৰ কাৰণেও আপুনি এই অপৰাজিতাৰ নীলা অপৰাজিতাৰ কথা কৈছোঁ নীলা অপৰাজিতা ব্যৱহাৰ কৰিব পাৰে ইয়াৰ পৰা আমাৰ দুটা লাভ হ'ব এটা লাভ হ'ব আমাৰ খাদ্যবস্তুৰ কালাৰো চেঞ্জ হ'ল লগতে আমি ইয়াৰ পৰা ঔষধি গুণো পালোঁ গতিকে এনেদৰে ব্যৱহাৰ কৰিবলৈ আপোনালোকে চেষ্টা কৰিবচোন চাব আমাৰ শৰীৰৰ বহুতো উপকাৰ সাধন হ'ব এই চাহে আমাৰ চুলিৰ বিভিন্ন ৰোগ নিৰাময় কৰাত সহায় কৰে যদি আপোনাৰ চুলি সৰিছে যদি আপোনাৰ চুলিত বিভিন্ন ৰোগে দেখা দিছে তেতিয়াহ'লে আপুনি নীলা অপৰাজিত চাহ খাওক আৰু আপোনাৰ চুলিলেও আপোনাৰ পুষ্টি আহিব বন্ধু বান্ধৱীসকল ইমিউনিটি ছিষ্টেম সবল কৰাৰ লগতে এণ্টি অক্সিডেণ্ট ভৰপূৰ মাত্ৰাত থকা হেতুকে আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই দিয়াত সহায় কৰে বন্ধু বান্ধৱীসকল আমাৰ স্কীণ সুন্দৰ কৰে আমাৰ ৰোগ প্ৰতিৰোধ কৰে বেমাৰ হোৱাত বাধা দিয়ে লগতে আমাৰ চুলিৰো সৌন্দৰ্যতা আনে ইয়াতকৈ আৰু আমাক কি লাগে গতিকে ডেইলি আপুনি এই অপৰাজিতা নীলা অপৰাজিতাৰ পৰা বনোৱা এই নীলা চাহ খাবলৈ লওক আৰু আপোনাৰ শৰীৰটো সুস্থ সবল আৰু বেমাৰ প্ৰতিৰোধী কৰি তোলক বন্ধু বান্ধৱীসকল ভিডিঅ'টি চাই নিশ্চয় আপোনাৰ ভাল লাগিল যদি ভাল লাগিল তেতিয়াহ'লে দেৰি কি হয় লাইক কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক এনেকুৱা ভিডিঅ' আপুনি পাই থাকিবলৈ পুনৰ লগ পাম এটা নতুন ভিডিঅ' লৈ আজিলৈ আহোঁ নমস্কাৰ